চৰাইদেউ জিলাৰ সংবাদ কৰ্মীসকলৰ অন্যতম অগ্ৰণী মঞ্চ চৰাইদেউ প্ৰেছ ক্লাবৰ উদ্যোগত শনিবাৰে নাজিৰা বিধানসভা সমষ্টিৰ বান্তুং গাঁও পঞ্চায়ত এলেকাৰ বেলেংবাৰী অঞ্চলত আমাৰ গাঁও আমাৰ সমস্যা শীৰ্ষক কাৰ্যসূচী সম্পন্ন হয়। প্ৰেছ ক্লাবৰ সম্পাদক প্ৰণৱ বৰগোহাঁই আধাৰ অনুষ্ঠানটোত গ্ৰামাঞ্চলটোৰ শতাধিক পুৰুষ মহিলাই অংশগ্ৰহণ কৰি বাট পথ মেৰামতি, স্বাস্থ্যজনিত সমস্যা, খোৱা পানীৰ সমস্যাকে ধৰি আজিকোপতি গ্ৰামাঞ্চলটোৰ সৰ্বসাধাৰণ জনতাই মাটি পট্টা লাভ নকৰা, বান্তুং নৈৰ ওপৰত দলং নিৰ্মাণ হোৱা, উপস্বাস্থ্য কেন্দ্ৰ স্বাস্থ্যকৰ্মী নিযুক্তি নিদিয়াৰ লগতে এটুপি বিশুদ্ধ খোৱা পানীৰ বাবেও হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সন্মুখীন হোৱা বুলি তীব্ৰ ক্ষোভ প্ৰকাশ কৰে। ইফালে গ্ৰামাঞ্চলটোৰ পৰা সদ্য ঘোষিত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই অনা কৃতী শিক্ষাৰ্থীসকলক বিশেষভাৱে সম্বৰ্ণনা জনোৱা হয়। অনুষ্ঠানটোৰ আৰম্ভণিতে বন্তি প্ৰজ্বলন আৰু বৃক্ষৰোপণ কাৰ্যসূচী হাতত লোৱা হয়। মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।